যোৱা 11 জুন 2021 তাৰিখে এটি অতি মৰ্মান্তিক ঘটনা কোকৰাঝাৰৰ অভয়াখুটি গাঁৱত সংঘটিত হৈ গ'ল। সুময়না ৰাভা 14 বছৰীয়া এজনী ছোৱালী আছিলে, ৰুবিতা ৰাভা 12 বছৰীয়া দুজনী ভগ্নী আছিলে। তেওঁলোকক দুৰ্বৃত্তই ধৰ্ষণ কৰি তেওঁলোকক হত্যা কৰা বুলি ইতিমধ্যে প্ৰমাণ হৈছে, মিডিয়াত ওলাইছে। যোৱাকালি DGP ছাৰেও, ভাস্কৰ জ্যোতি মহন্ত ছাৰেও কথাখিনি কৈছে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও এই বিষয়ত তদাৰ কৰা বুলি আমি গম পাওঁ। গতিকে যি বিষয়ত যি হত্যাকাণ্ড, তাত ধৰ্ষণ আৰু হত্যাকাণ্ড হৈ গ'ল, এই বিষয়বস্তুখিনি সোনকালে যাতে আগবঢ়াই লৈ যায় তাৰ বাবে আমি চৰকাৰ আৰু প্ৰশাসনক দাবী জনাইছোঁ। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আৰু DGP ভাস্কৰ জ্যোতি মহন্ত ডাঙৰীয়াই তেওঁলোকে যাতে অতি সোনকালে এই ধৰ্ষণ আৰু হত্যা যি কাণ্ড হৈ গ'ল কোকৰাঝাৰ অভয়াখুটি, তাৰ বাবে যাতে অতি সোনকালে ফাষ্ট ট্ৰেক আদালতৰ ব্যৱস্থা কৰি দোষী শাস্তি দিয়াৰ ব্যৱস্থাখিনি কৰে। আৰু তাৰ লগে লগে যি যিটো পৰিয়াল ভুক্তভোগী পৰিয়ালটিৰ যাতে এটি ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থাখিনি কৰে, তাৰ বাবে আমি চৰকাৰ আৰু প্ৰশাসনক দাবী জনাইছোঁ। আৰু যি ঘটনা হৈ গ'ল তাৰ বাবে আমি দুখ প্ৰকাশ কৰাৰ লগতে পৰিয়ালবৰ্গলৈ আমি সমবেদনা জ্ঞাপন কৰিছোঁ। আৰু তাৰ পিছত আৰু এটা কথা ইয়াত আমি আনিব বিচাৰিছোঁ। যোৱা প্ৰায় কেইমাহমান আগত 20 ফেব্ৰুৱাৰী 2021 তাৰিখে শোণিতপুৰ জিলাৰ ঢেকীয়াজুলি থানাৰ অন্তৰ্গত চপাই বালে গাঁৱত দুজনীকৈ ৰাভা মহিলাক তাত হত্যা কৰা হৈছিলে। জিলি ৰাভা প্ৰায় 45 বছৰীয়া এজনী মহিলা আৰু তাইৰ জীয়েক 12 বছৰীয়া জীয়েকক ঘৰৰ পৰা উঠাই লৈ গৈ পেলাই হত্যা কৰা হৈছিলে, ধৰ্ষণ আৰু হত্যা কৰা হৈছিলে। গতিকে এইটো যিটো নেকি তাত ধৰ্ষণ আৰু হত্যাকাণ্ড হৈছিল, এই হত্যাকাণ্ডৰ বিচাৰ কিন্তু আজিলৈকে আমি সুবিচাৰ এটা নাপালোঁ। গতিকে আমি ওদালগুৰি জিলাৰ ৰাভা ৰাইজে, আমি প্ৰশাসন আৰু চৰকাৰক আমি অনুৰোধ জনাব বিচাৰিছোঁ যে তেওঁলোকে যাতে যিটো ঘটনা হৈ গ'ল ঢেকীয়াজুলিত, সেই ঘটনাটোৰ প্ৰতিও তেওঁলোকে যাতে অতি গুৰুত্ব সহকাৰে লৈ পেলাই তেওঁলোকক ন্যায় দিয়াৰ ব্যৱস্থাখিনি কৰে, তাৰ বাবে আমি চৰকাৰ আৰু প্ৰশাসনক অনুৰোধ জনাইছোঁ। অশোক সিংহাল ডাঙৰীয়াই ইয়াৰ আগতো তেওঁ MLA আছিল আৰু তেওঁ MLA থকা অৱস্থাতে সেই অৱস্থাটো ঘটনাটো সংঘটিত হৈছিল, কিন্তু তেওঁ আজি তাৰিখতো তাত যিহেতু এজন কেবিনেট মিনিষ্টাৰ হিচাপে তাত আছে, গতিকে তেখেতে এই বস্তুখিনি চাব বুলি আমি আশাবাদী। আৰু আমি অশোক সিংহাল ডাঙৰীয়াক আৰু এটা বস্তু অনুৰোধ জনাব বিচাৰিছোঁ যে যি হওক, যি নেকি ভুক্তভোগী পৰিয়াল তাত, যিটো নেকি তাত ভুক্তভোগী পৰিয়াল, সেই ভুক্তভোগী পৰিয়ালটোৰ প্ৰতি তেওঁলোকে ন্যায় দিয়াৰ ব্যৱস্থাখিনি কৰক। আৰু তেওঁ অতি সোনকালে মুখ্যমন্ত্ৰী আৰু DGPক লৈ পেলাই তাৰ এখন তদাৰক কমিটি গঠন কৰি অতি সোনকালে দুখীয়া পৰিয়ালটিক ন্যায় দিয়াৰ ব্যৱস্থাখিনি কৰিব বুলি আমি আশাবাদী। আৰু এইখিনি যদি নকৰে তেতিয়াহ'লে আমি কিন্তু আপোনাৰ অশোক সিংহাল ডাঙৰীয়াই হয়তো এনেকৈ ভাবিব পাৰে যে তাত ৰাভা মানুহৰ ভোটাৰৰ সংখ্যা কম, গতিকে তাত আমি গুৰুত্ব দিয়াৰ প্ৰয়োজন নাই বুলি তেওঁ যদি ভাবিছে, তেওঁ ভুল কৰিছে। শোণিতপুৰ জিলাৰ ৰাভা ৰাইজে যদি এই বস্তুটোৰ যিটো নেকি ঘটনা হৈ গ'ল, এই ঘটনাৰ যদি তেওঁলোকে যদি বিচাৰ যদি নাপায় অতি সোনকালে, তেতিয়াহ'লে গোটেই অসমতে ৰাভা ৰাইজে যি তাত ধৰ্ষণ আৰু হত্যাকাণ্ড হৈ গ'ল তাৰ যদি বিচাৰ নাপায়, গোটেই আমাৰ অসমৰ ৰাভা ৰাইজে আন্দোলন কৰিবৰ কাৰণে ৰাজপথলৈ ওলাই আহিব আৰু তাৰ বাবে দায়ী হ'ব অশোক সিংহাল ডাঙৰীয়া। গতিকে অশোক সিংহাল ডাঙৰীয়াক আমি আজিৰ মিডিয়াৰ যোগেদি আমি অনুৰোধ জনাইছোঁ যাতে তেওঁ এই ঘটনাটোৰ প্ৰতি গুৰুত্ব এই ঘটনাটো গুৰুত্ব সহকাৰে লৈ পেলাই অতি সোনকালে পৰিয়ালটিক ন্যায় দিয়াৰ ব্যৱস্থা কৰে, তাৰ বাবে তেওঁক আহ্বান জনাইছোঁ।